মানে কৈ যা সেই কটো এই ৰাম কৰে কান্তি পদ্ম কণিকা যেন স্থান অধে উধয় কলৈ খপহৰ প্ৰণাম ৬৬,০০০ ওপৰত আছে উৰি ১৬,০০০ গোট গয়াই আছে গুৰি ৩২,০০০ বেহি তাহাৰ ওপৰে ১৭,০০০ বেহি তাহাৰ তলত মেৰুৰ মূলক বেহি পৰ্বতক যত আছে তাৰ নাম কহোঁ শুনি প্ৰত্যেক ৰাম বৈকুণ্ঠ কুম্ভক শংখক কৌৰণ কৌৰংগ ত্ৰিকুট ত্ৰিদুষ শংখ কপিলি পতংগ ৰাম বৈদস্য ৰাজৰণী নাগ ঋষভ উপৰে শিশি বাস নিশাচাৰ কাল যজ্ঞ পাৰ আছে আৰু তো নামত নাৰদ গিৰিবৰ পদ্মৰ কণিকা যেনে চৌপাশে কেশৰ এৰা মেৰুৰ চৌপাশে আছে ৪টি পৰ্বত তাৰ নাম কহোঁ শুনা তোমাৰ আগত চাৰিপাশে ৪ ধূত পৰ্বত সুন্দৰ সুপৰ্ণ মুকুন্দ মেৰু নন্দৰ মন্দৰ ৪ ওপৰে আছে বিষয় অনুপম শুনিও কণিপতি ৪ কহোঁ নাম ৰাম শুভ কৰে কদম্বৰ গছে মুকুন্দ গিৰিত মহাবত বৃক্ষ আছে মন্দৰ পৰ্বতে আছে মহাবৃক্ষয়াম মেৰুৰ পণ্ডতে আছে জম্বু তাৰ নাম ফুকনি গদতি ৰজা কহোঁ কুসম্পান মেৰুৰ মন্দৰ জম্বু বৃক্ষ যেন থান সতেক যিজন যিটো চৰ্চিত বহল প্ৰমুক্ত হস্তিৰ সময় একো জম্ব ফল ৰাম পকা ফল আখিয়া শিলত পৰে যায় তাৰ ৰসয়ে ক মহানন্দী হৈ বাই ৰাম তাৰমানে এনেকুৱা ডাঙৰ জামুক বেলে হস্তি এটা সমান ওপৰৰ পৰা যদি পকাটো পৰাৰ লগে শিলত পৰাৰ লগে সেই ৰসখিনি বোলে নদী নিচিনা বৈ যায় সেইটো নাছিলে এইটো মানে হেৰিয়ে কৈ আছে খুব পৰিচিত আগত কৈ আছে সেইটো কৈ আছে এতিয়া আমাকে কৈ আছে শাস্ত্ৰই আমাকে কৈ আছে মানে এনেকুৱা আগৰ দিনত এনেকুৱা ফলৰ ডাঙৰ আছিলে এতিয়াতো অকণ আহে মোৰজোপাটো একে আৰু অকণমানহে পাথৰ গুটিত সেই কৃষ্ণ দাইদেশ নদী প্ৰভু ৰাম গভীৰ নিৰ্মল জল অতি অনুপম জম্বুৰসে নদী বহে জম্বু নদী নামত সেইখন মানে যিটো মানে জামুকৰ ৰস বৈ যোৱাটো মানে জম্বু নদী বলে বোলে মানে ইমান মানে হেৰি ডাঙৰ ৰাম দেৱ ঋষি গন্ধৰ্বক স্নানত নিৰন্তৰে জম্বু নদী সম আনেও নাহি সমৰসে তাহাৰ তীৰত মাটি আছে যত মানে স্থিত কপিল শুন জেৱ নাশে ৰাম দেৱৰ ভূষণ ইয়াক নোপোয়ায় আনে কহু শোক মুনি নিপন্ত বিদ্যা মানে ভাগ কৰিয়া বৰিখন বসন্দ আছে ৮ পৰ্বত তাহাৰ সীমা দণ্ড ৰাম হিমাবন্ত হেমকূট নিষধ দক্ষিণে নিষপক্ষিত আছে উত্তৰত ভিন্ন পশ্চিমে গন্ধমান্দ পূৰ্বে মালাবন্ত শোকমুনি ৰাজা কপোষিত কহিলন্ত কৃষ্ণ